সুইপ কংগ্ৰেছৰ একাউণ্ট খুলিব আমি দিয়া নাই আৰু দহৰ ভিতৰত দহ আৰু প্ৰতিটো বুথত ভোট কিমান পাইছে কংগ্ৰেছে ক'ৰবাত 58টা ক'ৰবাত 8টা 77টা এই অৱস্থা মানে কংগ্ৰেছে নিয়মতে ইলেকশ্যন খেলিবই নালাগিছিলে তথাপি খেলিছে তেখেতসকলে সন্মানৰ খাতিৰত আৰু আমাৰ কামপুৰৰ ৰাইজে এবাৰ সুন্দৰকৈ তেখেতসকলক জবাব দিছে আৰু এইটো হ'ল মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যোৱা 10টা মাহত অসমৰ ৰাইজৰ প্ৰতি কৰা কাম তেখেতৰ প্ৰতি থকা আস্থা আৰু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি থকা আস্থা যিটো ভাৰতবৰ্ষত মোদী ডাঙৰীয়াৰ প্ৰতি থকা আস্থাৰ এটা প্ৰতিফলন ৰাইজৰ দায়িত্ব বাঢ়িলে বহুত দিনৰ মূৰত ৰাইজে বিধায়কো পাইছে বহুত দিনৰ মূৰত সেইকাৰণে ৰাইজে উৎসাহেৰে ভোট দিছে মিউনিচিপালিটিত প্ৰত্যেকজন পৌৰ নিগমৰ জিকা আয়ুক্তৰ তেখেতসকলৰ দায়িত্ব বেছি বাঢ়িছে আৰু আমি কাম কৰিম আমি পৰিৱৰ্তনৰ কাৰণে কাম কৰিম আমি কামপুৰৰ উন্নয়নৰ কাৰণে কাম কৰিম যিখিনি কাম বাকী আছে আৰু দুগুণেৰে কৰিম পাঁচ বছৰত এইবছৰটো হেক্টিক অহা বছৰ কেন্দ্ৰীয়টো নাপায় কংগ্ৰেছে